মই সবতকৈ প্ৰথমে আপোনালোকক বস্তুখিনি অলপমান দেখাই লৈছোঁ। দাদাৰ লগতে আছে আৰু কি কি আছে ইয়াত, উদ্ভিদ কি কি আছে, কি কি খেতি কৰিছে গোটেইখিনি আপোনালোকক আমি দেখাম ভিডিঅ' মাধ্যমতে আৰু বুজাই দিম কি কি বস্তু কেনেকৈ কৰে আৰু ইয়াৰ মাৰ্কেট ক'ত আছে, ক'ত এতিয়া দাদাই বেছি আছে, এনেকুৱা এটা কনচেপ্ট কৰি পেলাই ক'ত দাদাই বেছি আছে, মাৰ্কেটটো কেনেকুৱা, গোটেইখিনি কথা পাতিম। আপোনালোকে ভিডিঅ'টো এনজয় কৰক। নমস্কাৰ বন্ধুসকল, মই ললিত কুমাৰ নাথ, আপোনালোকে চাইছে ফাৰ্মাৰ লাইফ আসাম। আজি আহিলোঁ নগাঁও। দাদা নগাঁও কোন জেগা? নগাঁও এইটো পাথৰি কয় এইখিনি, পাথৰি। সবতকৈ প্ৰথমে দাদাক পৰিচয় কৰি দিওঁ। দাদা নমস্কাৰ। নমস্কাৰ দাদা, আপোনাক প্ৰথমে পৰিচয় দিওঁ। নাম? মোৰ নাম হ'ল সুৰজ কুমাৰ শইকীয়া। সুৰজ কুমাৰ শইকীয়া। কোন ডিষ্ট্ৰিক্ট? নগাঁও। নগাঁও ডিষ্ট্ৰিক্ট, নগাঁও ডিষ্ট্ৰিক্ট, এইটো পাথৰি অঞ্চল, পাথৰি অঞ্চল বুলি কয়। হয়, আমাৰ এই লোকেশ্যনটো হৈ গ'ল ভূটাই গাঁৱৰ ফালেদিও আমি ইয়ালৈ সোমাব পাৰি আৰু চকৰি গাঁৱেদিও আহিব পাৰি ইয়ালৈ। আচ্ছা, এতিয়া আমি এটা এনেকুৱা এখন ফাৰ্মত আহিছোঁ। দাদা ফাৰ্মখন কি ফাৰ্ম? এখন এখন হাইড্ৰপনিকৰ, হাইড্ৰপনিক, হাইড্ৰপনিক, হাইড্ৰপনিকৰ ফাৰ্ম। মই আগতে এনেকুৱা ভিডিঅ' বনোৱা নাই, দাদাৰ লগত চিনাকি হোৱা বেছিদিন হোৱা নাই। তো দাদা ফাৰ্মখন আপোনালোকক দেখাব বিচাৰিছোঁ আৰু এজন ছাৰ্ভিচ কৰি থকা মানুহে এনেকুৱা ডাঙৰ এটা কনচেপ্ট কি কৰিছে, কেনেকৈ কৰিছে আৰু কি কি, এইটো উদ্ভিদ মই যিটো দেখিছোঁ, মই নতুন দেখিছোঁ, কি কি বস্তু হয় এইটো? হৈ গ'ল কি, এইটো হাইড্ৰপনিক বুলি কয়। হাইড্ৰপনিক খেতিটো, খেতি কৰা এটা পদ্ধতিটো হাইড্ৰপনিক, হাইড্ৰপনিক বুলি কয়। হাইড্ৰপনিক পদ্ধতি আপুনি খেতি কৰিছে? খেতিটো কৰিছোঁ। কি কি কৰিছে, কেনেকৈ? ইয়াতে এইটো হ'ল চুইট বেচিল বুলি কয়। চুইট বেচিল, চুইট বেচিল, বেচিল হয় এইটো। এইটো গোটেই পানীতে হৈছে, এইটো পাইপত গোটেই পানী থাকে। পানীতে এইটো শিপা এইটো দেখিছে হয়, এইটো ইয়াত এনিটাইম সি ভিজি থাকে, ভিজি থাকে, পানীটো চাৰ্কুলেট হয় পানীটো। পানীটো গোটেই বাকী চিষ্টেমটো আপোনাক দেখাই দিম। হয় হয়, এই বস্তুটো মানে চাৰ্কুলেট মানে পানীটো এনেকৈ লাষ্টত শিপেনিৰ পৰা এনেকৈ আহে পানীটো, ইটো পাইপৰ পৰা সিটোলৈ যায়, সিটোৰ পৰা সেইটো, এইবিলাক কানেকশ্যন দেখিছে। সেনেকৈ কানেকশ্যনে কানেকশ্যনে আহি আহি যায়, আহি মানে লাষ্টত যিটো পানী ইউজ হয়, অলমান দিন ইউজ কৰাৰ পিছত পানীটো উলিয়াই দিয়া গৈ সেইটো, এইটো চাৰ্কুলেটে হৈ থাকে। এইটো খালী হ'ল, এইটো এতিয়া ৱাশ্ব কৰি পেলাই নেক্সট আকৌ ইয়াতে, এইটো ৱাশ্ব কৰি পেলাই নেক্সট আকৌ, নেক্সট আকৌ ইয়াতে প্লেণ্টেশ্যন, আকৌ নতুন প্লান আপোনালোকে ইয়াত লগাব। তাৰমানে এইটো ষ্টেপ বাই ষ্টেপ কৰা হয়, কাৰণ একেলগে আমি গোটেইখিনি নকৰোঁ, একেলগে গোটেইখিনি কৰিব মানে তেতিয়া অকণ আকৌ এটা অফ পিৰিয়ড আহি যায় যে। আচ্ছা, এইটো কি হয়? এইটো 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 কবি পাতৰ নিচিনা দেখিলোঁ মই। এইটো কবি পাত নহয় একচুৱেলি, এইটো পকচৈ, পকচৈ, পকচৈ বুলি কয়। এতিয়া ধৰক এইটো আমাৰ যিটো চালাদ, চালাদ, চালাদ খাই, এইটো চালাদ পাত। আৰু ইয়াত একচুৱেলি যদিও ই চালাদৰ নিচিনাকৈ খাব পাৰি, ইয়াক আৰু বহুত ধৰণেও আমি শাক হিচাপেও খাব পাৰোঁ, আমি ট্ৰাই কৰি চাইছোঁ। এইবিলাকত যে উদ্ভিদ আপুনি আনিছে, হা, এইবিলাকত শাক পাচলি, এইবিলাকত আমাৰ ইণ্ডিয়াৰ নে বাহিৰৰ হয়? ইয়াৰে, আমাৰ ইণ্ডিয়াৰ হয়, চব ইণ্ডিয়াৰ হয়, ইণ্ডিয়াৰ হয় হয়। এইবিলাক বস্তু বাহিৰতো আছে, বাহিৰতো আছে, বাহিৰতো আছে। তো এইবিলাকতে আপুনি মাৰ্কেট ক'ত ধৰিছে, মাৰ্কেটটো ক'ত পাইছে আপুনি? ইয়াত মাৰ্কেটটো ইয়াত আমি প্ৰথমতে পঠাইছিলোঁ, ইয়াকে ড্ৰাই কৰি পেলাই আমি বাহিৰত পঠাইছিলোঁ, হয়, পেকেটিং কৰি, তেনেকৈ বাহিৰত আছে হয়। কিন্তু এতিয়া আমি এইটো গুৱাহাটীত দি আছোঁ, গুৱাহাটীত দি আছোঁ, হোলচেল মাৰ্কেটটো কেনেকুৱা? মাৰ্কেটটো ভাল, এতিয়া আমি যিখিনি আছে আমি ইয়াৰ পৰা দিবহে নোৱাৰোঁ, আপুনি দিব নোৱাৰে, দিবহে নোৱাৰে। তো সেইকাৰণে আহি পোৱাৰ লগে লগে দাদাই মোক ক'লে মই মানে নম্বৰ শ্বেয়াৰ কৰিব নোৱাৰিম, কাৰণ আমি মাৰ্কেটটো এতিয়ালৈ দিবলৈ পৰা নাই। হয় হয়, তো লগতে এইটো মই কি দেখিলোঁ এইফালে, এইটো এইটো চেলেৰি, চেলেৰি, এইটো এইটো কি, কেনেকুৱা মানে, এইটো চব্জি হয় এবিধ? চব্জি নিচিনা, এইটো সেই একেই হয়, এনেকুৱা মানে আপুনি চালাডো খাব পাৰে ইয়াক, আৰু মানে ধৰক কি কয় এইটো, কেনেকৈ আৰু ধৰক তৰকাৰী বনাই বা তেনেকৈ বনাই আপুনি খাব পাৰে। আমি ধৰক মাছৰ লগতো বনাই খাইছোঁ ইয়াক, ভাল চাগে খাব লাগে, আমি পকচৈটোও বনাই খাইছোঁ, ভাল লাগে খাই। হয় হয়, এতিয়া আমি যে কিছুমান ডিছত দেখোঁ যে গ্ৰীণ পাত এটা দি দিলে, চাইনিজ ডিছ গ্ৰীণ পাত এটা দিলে, তাৰ ওপৰত হেৰি দি দিয়ে, এই বস্তু একচুৱেলি এইবিলাকখন বস্তু মানে দিয়ে না। আৰু এই বস্তু ধৰক এই বস্তুটো এতিয়া আপুনি কি ক'লে নামটো, কোনটো? এইটো চেলেৰি, চেলেৰি। ইয়াৰ ধৰক এক কেজি দাম কিমানমান হ'ব আইডিয়া? এইটো দামটোতো ফিক্স নাথাকে, ফিক্স নাথাকে, ফিক্স নাথাকে। হ'লেও আৰু যেতিয়া ড্ৰাই কৰি যদি কিবা এটা বস্তু দিয়া যায় তেতিয়াহ'লে তাৰ ৰেটটো বেছি হৈ যায়। হয়, আৰু আমাৰ ইয়াতে ড্ৰাই আমি নিদিওঁ, শুকান। আপুনি কেঁচাত কিমান? কেঁচাকেই দিয়া হয়, কেঁচা দাম, দামবিলাক বেলেগ বেলেগ। এতিয়া 180 চলি আছে, এক কেজি দাম আপোনাৰ 180, 180 হয়। আৰু মানে ইয়াৰ ধৰি লওক যদি পাঁচজোপামান আপুনি দি দিয়ে, পাঁচ ছয়জোপা দিলে এক কেজি হৈ যায়। এতিয়া এইটো হেৰি হৈছে, এইটো কাটিং, ইয়াৰ এটা কাটিং হৈ গ'ল, কাটিং এবাৰ হৈ গৈছে ন, কাটিং হৈ গৈছে। হয়, তো মানে আপোনাৰ মানে এইটো আপুনি ধৰক যিমান দিব বিচাৰে, ধৰক আপোনাৰ ঠাইত 20 কেজি আছে, আপুনি 20 কেজি দিলেও মানে লগত লগত চেল হৈ যাব, চেল হৈ যাব, মাৰ্কেটৰ কোনো অসুবিধা নাই, অসুবিধা নাই মাৰ্কেটত। হয়, তাৰপিছত এইটো দেখিলোঁ এটা কবি নিচিনা, এইটো এইটো কবি নিচিনা, এইটো ব্ৰকলি হয়, ব্ৰকলি হয়, ব্ৰকলিটো আমাৰ যিটো হেৰি, ব্ৰকলিটো সেইটো আন চিজনতো আমি ইয়াতে কৰিছোঁ,
এনেটো সিজনেল হয় সিজনেল হয় কিন্তু ইয়াতে আমি আনসিজন আনসিজন কৰিছে ঠিক আছে আৰু এটো বস্তু মানে আমি এই গুটে গস্তু বিক্ৰী নহয় এটো কাটিং হয় ও এটো কাটিং হৈছে ভালে আপুনি দেখিব হয় হয় তাতে কাটিং কৰি আমি জুৱাকালি কাটিং কৰিছে জুৱাকালি কাটিং বিলাক কাটিংৰ পিছত আকো ব্রাঞ্চ হলা এবিলাক ব্রাঞ্চ বিলাক ব্রাঞ্চ হলা এটো মানে কেবে বাৰো হৈ থাকে ও এটো দুই নম্বৰ কাটিংটো না আৰু হিফালে বেলেক কি আছে এনেকৈ না এই কিবিদা আছে ভালে সুইট বেছিলে আছে আৰু ই আছে হিফালে আমি চেৰি টমেটো কৰিছিলো ও হিফালে আপোনালোকক দেখাই আছে তো আপোনালোকক এটা নতুন বিলাহী দেখাও কি কি টমেটৰ এটো হল চেৰি টমেটো আচ্ছা চেৰি যেটো আমাৰ চেৰি আমি যেন খাও যেন এটো খাই দিও খাই চাওক অ একদম কিন্তু আকো ধুনিয়া লাগে খাই হসাই বহুত ধুনিয়া হয় এটো সালাদ খাব পাৰি অ এটো চেৰি টমেটৰ এটো মানে সিজন ইয়াৰ কোনো সিজন নাই যেতিয়া লগে তেতিয়া এতিয়া আমি এতিয়াও তো চলি আছে এটো একচুয়ালি আজি এটো জুৱা কালি এটো সেল হৈ গৈছে সিঙিছে সিঙি সিঙিছে এটো আৰু ইয়াৰ ৰেটটো থাকে বহুত ভাল ৰেট ভাল ৰেট ইয়াও ভাল না হয় আপোনালোকক মই দেখাই দিব বিচাৰোঁ চেৰি টমেটৰ বহুত ওচৰৰ পৰা দেখাইছোঁ এইটো মই খাইছিলোঁ এইটো খাম বাৰু পিছত মই আপোনালোক খাই পেলাই দেখাম এইকেইটা চাওক আৰু আমাৰ ইণ্ডিয়া ব্ৰিড হয়নে বাহিৰৰ ব্ৰিড হয় এইটো এইটো বাহিৰৰ ব্ৰিড মানে আমাৰ ইয়াতো কৰিছে এইটো মই এইটো একচুৱেলি আগতে দেখিছিলোঁ মই জাগিৰোডত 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 মই প্ৰথম চেৰি টমেটো দেখিছোঁ তাতে হয় হয় তাৰপিছত আজি এতিয়া নিজে কৰিছোঁ এইটো অঁ এইটো মানে কিবা এটা নিশ্চয় গুণ এটা আছে বা ইয়াক খাবলৈ কাৰণে কিবা এটা সোৱাদটো ভাল তো সেইকাৰণে ইয়াক মানে এইটো হিচাপত আৰু ইয়াৰ মানে ৰেটটো হাই ৰেটটো কিমান মান এতিয়া কেজি কেজি কি আছে দুশ টকা দুশ হৈ আছে এতিয়া কেজি দুশ টকা এক কেজি বিলাহীৰ দাম দুশ টকা আপুনি যিমান দিয়ে তেওঁলোকে তিমান লৈ ল'ব এইটো আমি নগাঁৱতো দিছোঁ এইটো আমি অঁ নগাঁৱত ইয়াত লোকেলিও আমি ইয়াত দিছোঁ হয় হয় ইয়াত আইচবাৰ্গ বুলি আছে এইটো পাচলি কয় এইটো নে এইটো একচুৱেলি এতিয়া ছিজন নহয় কিন্তু ইয়াৰ কিন্তু আমি ইয়াতে আন ছিজনতো এইটো বস্তু কৰিছোঁ এইটো নতুনকৈ উঠিছে পুলি এতিয়া এয়া কাটিং হৈছে পাচলি পাচলি এইটো মানে সেই সেই নিচিনাকৈ আপুনি এইবিলাক যেনেকৈ খাই তেনেকৈ কিন্তু এইটো এটা মানে আমাৰ চব্জি হয় আৰু চব্জি চব্জি হয় কিন্তু আৰু মানে ইয়াৰ যেন দাদা এইবিলাকত যেন খেতিবিলাক এইবিলাকত কৰিছে ইয়াৰ পৰা কিবা মানে নিউট্ৰিশ্যন ভেলুটো খুব বেছি নে কেনেকুৱা ন ইয়াত এতিয়া আমাৰ ইয়াৰ বহুত কিছুমান গুণাগুণ আছে হয় যেনে প্ৰেছাৰৰ পৰা আদি কৰি এইটো আমি নেটত চালেও গম পাব আপোনালোকে তাতে ইয়াৰ কি এডভান্টেজ হয় হয় সেই এডভান্টেজবিলাক আপোনালোকে ডিটেইলছ পাই যাব এই খেতিটো এতিয়া আমি কেতিয়াবা চাহ খালে বা চাহত এইটো পাত এটা মই অকণমান চিঙি এইটো এটা মোহাৰি দিলে ইয়াৰ চেন চাওকচোন হয় হয় চেন অঁ বহুত ধুনীয়া হয় এই গোন্ধটো ক'ৰবাত কুঁহা কুঁহা লাগিছে খুব ধুনীয়া গোন্ধ হয় এইটো চাহত দি পেলাই খাব পাৰে ইয়াক যদি ড্ৰাই কৰি দিওঁ চাহত দি দিওঁ হয় হয় মানে বস্তুটো কোৱালিটি আছে সেইকাৰণে ইমান দাম নহয়নে নহ'লেতো শাক চব্জি বজাৰত ঢেৰ আছে কিন্তু এইবিলাকত মানে এইটো আমাৰ শৰীৰৰ কাৰণে এইবিলাক শৰীৰৰ কাৰণে ভাল আৰু মানে যিবিলাকত মানুহে ধৰক নিজৰ হেল্থটো ভাল কৰিবৰ কাৰণে ৰাখে বহুত পইচা কামালে কিন্তু এতিয়া নিজৰ হেল্থটোৰ ওপৰত ধ্যান দিয়ে তেওঁলোকে মানে দাম দি হ'লেও খায় দাম দি হ'লে খায় সেইকাৰণে মাৰ্কেটটো ইয়াৰ ভাল আৰু মাৰ্কেট এতিয়া বৰ্তমান অসমত নতুনকৈ কোনোবাই ষ্টাৰ্ট কৰোঁ বুলি ক'লে ধুনীয়া মাৰ্কেট পাই ধুনীয়া মাৰ্কেট পাব হয় আৰু দ্বিতীয় কথা হ'ল কি মানুহে লাহে লাহে জনা হৈ গৈছে এতিয়া জনা হৈ গৈছে জনা হৈ গৈছে এতিয়া আপুনি আৰু এটা কথা মই আপোনাক সোধোঁ এইটো আপুনি নিজৰ ফালৰ পৰা কৰিছিলে নে কোনোবা মানে বেংক বা কিবা এনেকুৱা হেৰি পাইছিলে নিজৰ ফালৰ পৰা কোনোবা বেংকে কৰিছিলে এইটো মেইনলি মোৰ সৰু ভাইটি দীপজ্যোতি শইকীয়া অঁ দীপজ্যোতি শইকীয়া সি মেইনলি এইটো বস্তু হেৰি ইনিচিয়েটিভ লৈছিল সি গোটেই তেখেত দীপজ্যোতি শইকীয়া মই আপোনাক কেতিয়াবা চিনাকি কৰি দিম দাদাক দাদা চি আই এছ এফত এজ এ ইনষ্ট্ৰাক্টৰ আছিলে মানে ট্ৰেইনিং দিয়ে চি আই এছ এফত তেখেতে 22 বছৰ চাকৰি কৰি ভলণ্টিয়াৰ পেঞ্চন লৈ আহি এইবিলাক কামত লাগি আছে লাগিব হয় হয় তো দাদা নাই দাদা ডিব্ৰুগড়ত আছে কিন্তু তেখেতৰ ডাঙৰ দাদাকে আজি আপোনালোকৰ আগত এই কথাখিনি কৈ আছে তো দাদা নেক্সট এইখিনি চব্জি আমি চাওঁগৈ হয়নে তো দাদা এখন গ্ৰীণ হাউচো আছে সেইখন আপোনালোকক দেখাম আৰু দাদা ছাগলী বহুতখিনি আছে ছাগলী দাদা কিমান আছে দাদা ছাগলী 100 ওপৰত আছে চব লোকেল 1 চাৰি লোকেল আছে দাদা ঠাইত 100 ওপৰত সেইখিনি আপোনালোকক মই পিছত দেখাম এইবিলাক আপোনাৰ নে দাদা ছাগলী অঁ এইবিলাক অঁ এই চব ইয়াতে ঘূৰি আছে ইয়াত ঘূৰে সেইফালে গোটেইবিলাক মানে সন্ধিয়া এইবিলাক সোমাই যায় সোমাই যায় এই মানুহ আছে হয় তেওঁলোকে চাই থাকে হয় হয় ভিতৰলৈ আহিছোঁ আমি চাওঁ আপোনালোকক দেখাওঁ কি কি আছে কেনেকুৱা কি আছে হা
আহিয়ে দেখা পালোঁ যে জলকীয়া আমাৰ কিমান দিন হৈছে এক মাহ জলকীয়া আৰু ইয়াত কি কি আছে দাদাই গোটেইখিনি ক'ব দাদাই জলকীয়াবিলাক কি জলকীয়া এইটো হ'ল আপোনাৰ ইয়াতে ভূত জলকীয়া পুলি আছে আৰু কেপচিকাম আছে য়েল্ল' এণ্ড ৰেড কেপচিকাম কেপচিকাম মানে এইটো এইটো হয় এইটো কি কয় চব্জি খোৱা জলকীয়াটো যিটো আমি চব্জি খাওঁ সেই জলকীয়াটো হয় এইটো গ্ৰীণ আছে আৰু সেইটো য়েল্ল' গ্ৰীণ মানে এইটো কালাৰ হ'ব কালাৰ হোৱা নাই এইটো ৰেড হৈ যাব না ৰেড হৈ যাব এইটো এইটো ৰেড হয় এইবিলাক আৰু গ্ৰ' হ'ব হেৰি হৈছে তো এইবিলাক বেচিছেনে আপুনি মাৰ্কেট তাৰমানে আগতে তাত আছিলে এইটো আমি এতিয়া মানে তাক বহাইছোঁহে আগতে বেলেগ জেগাত আছে ইয়াতে আছিলে ইয়াৰ পৰা আকৌ ইয়ালৈ শ্বিফ্ট কৰিছোঁ শ্বিফ্ট কৰিছে মানে তাতে নহ'লে মানে আমি দি পেলাই তত নাপাম ফিউচাৰ প্লানিং মানে আপোনাৰ আগলৈ এইবিলাক ডাঙৰ কৰা ডাঙৰ কৰা ডাঙৰ মানে এতিয়া মানে প্ৰথম টাইল কোৱা নিচিনা টাইল কৰিব নিচিনা এতিয়া টাইল কৰিছে আৰু ৰিজাল্ট কেনেকুৱা পাইছে ৰিজাল্ট ভাল ৰিজাল্ট ভাল এইটোতো নগাঁৱতে চেল হৈ যায় মোটামুটি এইটো ধৰক আপুনি নগাঁৱতে বেচি দিয়ে আৰু ৰেট কেনেকুৱা কি ৰেটত বেচে ৰেট এইটো সেই একেই বেলেগ হৈ থাকে এতিয়া কিমান ৰেট আছে এইটো মোৰ ফাৰ্মৰ ই জানিব গোটেই এতিয়া 180 ইয়াৰ কিলো এইটো 180 এতিয়া বৰ্তমান এই ইয়াৰ 180 চলি আছে আৰু ধৰক লাগনটো ভালেই দেখিছোঁ মই খুব ধুনীয়া লাগন দিছে হয় সিফালে দেখিলোঁ ভূত জলকীয়া এইটো হ'ল ভূত জলকীয়া হয় আৰু এইটো চেৰী টমেটৰ ইয়ালৈ আমি এইটো চেৰী টমেটৰ ইয়াত মানে চাং পাতি দিছে এতিয়া তাৰপৰা মানে গোটেই বস্তুটো ইয়ালৈ শ্বিফ্ট ইয়াত আপোনাৰ শ্বিফ্ট কৰিছে চেৰী টমেটৰটো না এইটো নতুনকৈ আহিছে মানে ইয়াৰ ফল এবাৰো চিঙাই নাই কিজানি নাই চিঙা নাই মানে ইয়াৰ ফল এবাৰো চিঙাই নাই আৰু এফালে দাদাহঁতে কৰিছে ভূত জলকীয়া আৰু তলত সাৰটো দিছে এইটো কি এইটো হ'ল ককোপিটত হৈছে ককোপিট ইয়াতে নিউট্ৰিশ্যন থাকে এইটো ককোপিট ককোপিট বুলি কয় এইটো ক'ত পায় ধৰক এইটো চইললেছ মিডিয়া হয় একচুৱেলি ককোপিট পোৱা যায় কিনিবলৈ যেনেকৈ আমি কিছুমান ফুলত ইউজ কৰোঁ আগতে যেনে আপোনাৰ এই যিবিলাক চফ্ট কিছুমান ফুল যেনেকৈ দা মানে আমাৰ জাৰভেৰা হওক এইবিলাকত পিটনিয়া হওক সেইবিলাকত আমি যেতিয়া হেঙিং টাবত আমি কৰোঁ হেঙিং টাবৰ ৱেট কম হ'ব লাগে এই ককোপিটৰ হ'ল ৱেট কম আৰু সি পানী এবজৰ্ব কৰি ৰাখিব পৰা ক্ষমতাটো তাৰ বেছি সেইটোৰ কাৰণে এইটো চইললেছ মিডিয়া ইয়াত কোনো মাটি নাথাকে প্লাছ ভাৰ্মি কম্প'ষ্ট ইউজ কৰা হয় সেইটো কম্প'ষ্টটো না ইয়াত ইউজ কৰে কেঁচু সাৰটো কেঁচু সাৰ হয় তো এইখিনি জলকীয়া কৈছে এইখিনিও মানে ট্ৰাইল হয় জলকীয়াখিনিও ট্ৰাইলে হয় ইয়াৰ পিছত লাহেকৈ মানে বহাই দিয়া সিফালে পিছফাললৈকে আমি এতিয়া ভূত জলকীয়াটো আমাৰ চলি আছে বিক্ৰী হৈ আছে হয় হয় এতিয়া ৰেটটো বহুত ধুনীয়া হয় ৰেট বঢ়িয়া ইয়াত এই 1000 বা 800 হৈ আছে নে কেজি এতিয়া ইয়াত ইয়াৰ পৰা লৈ গ'লেতো কমত ল'ব বজাৰত মই কাৰণ মানে সুধিছিলোঁ মই কালি গুৱাহাটীৰ পৰা আহোঁতে তেতিয়া মানে মই 800 নে কিমান ক'লে এই যোৰাবাটৰ সেইখিনি বেছি থাকে 400-500 যাক যেনেকৈ দিব পাৰে তেনেকৈ দিয়ে সিফালে আৰু কি আছে কি দেখাব সিফালে মোৰ মেইনলি আমাৰ ফাৰ্ম আছে মেইনলি কি ফাৰ্ম আছে তাতে আছে ছাগলী ছাগলী এতিয়া আছেনে তাত নাই ছাগলী পোৱালি কিছু হয়তো থাকিব হয় আৰু এইটো চব চৰি থাকিব আৰু কি আছে তাত আৰু ফিচাৰী আছে ফিচাৰীটো এতিয়া মই মাৰিলে বাকী এনে লোকেশ্যনটো আপুনি দেখাব পাৰিব দাদাহঁতৰ নেক্সট ফাৰ্মখনত আহিলোঁ ওচৰতে আছে তো ছাগলীখিনি দেখাওঁ বুলি আহিলোঁ ছাগলী কিমান ক'লে 97 ডাঙৰ 97 আছে আৰু পোৱালি 97 আৰু আপোনাৰ 17 নে মিক্স তো আপোনালোকে হিচাপ লগাই ল'ব এইজনী ভৰিখন কিবা হ'ল নেকি এইটো হেৰি মতা খাচী হয় খাচী হয় তো ছাগলী চৰাবলৈ কাৰণেও টেনচন নাই না বিন্দাছ একদম চব ছাগলী এৰা হৈ আছে ধান খেতি কৰিবৰ কাৰণে এইটো এবাৰ ধান গাচি পেলাব নেকি গাচি পেলাব নে ৰুব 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 তো এইটো চাব কাটাৰ এটাও আছে আপোনালোকৰ চাব কাটাৰ এটাত হৈছে হুণ্ডা মেচিন এটাও আছে এইপিনে মৌ দুবাৰমান দাদাই পুহিছে মৌ আছে দুবাৰমান মৌ আছে এইটো তলত কি কৰিম বুলি হৈছে দাদা তাৰমানে এইটো প্ৰথমে মুৰ্গীৰ কাৰণে আছিল তলত 1500 মুৰ্গী ওপৰত 1500 মুৰ্গী কেপাচিটি দুটা আহিব নোৱাৰিছে সেইটো পুৰিলোঁ মোৰ যেতিয়া ছাগলী বেছি হৈ গ'ল ছাগলীখিনি আমি ওপৰলৈ লৈ গুচি গ'লোঁ এইটো অপেন কৰি লোকেল মুৰ্গী এটা আমি হেৰি কৰোঁ অপেনলি লোকেল মুৰ্গী থাকিব লোকেল মুৰ্গী থাকিব মানে ৰাতি সোমাব তাত ৰাতি সোমাই থাকিব তো দাদাক মই দাদাহঁতৰ ফাৰ্মখন দেখাই দিছোঁ বহুত ধুনীয়া বাঁহৰে আৰু বহুত ধুনীয়াকৈ ৰাখিছে একদম মানে ছিষ্টেমটো বহুত ধুনীয়া কৰি দিছে আচলতে ফাৰ্ম এনেকৈ হ'ব লাগে আমাৰ ইয়াততো বাঁহৰ সুবিধা আছে এইবিলাকতো মহাৰাষ্ট্ৰ ছাইডে হোৱা হয় বা বেলেগ জেগাত হোৱা হয় আপোনাৰ এইবিলাকত মানে লোহাৰ কিনি কিনি হাইৰাং দিব লাগিব তেওঁলোকে লোহা দিব লাগিব লোহাৰ কিনি কিনি হাইৰাং হৈ গ'লে কিন্তু আমাৰ ইয়াত বাঁহৰ ব্যৱস্থা আছে বহুত ধুনীয়া ব্যৱস্থা আছে আৰু বহুত দিন যায়তো কাৰণ বহুত দিন যায় ভাৱ নাপায় ইয়াত পানী নাপায় বাঁহ কমচে কম 4-5 বছৰ একদম চকুমুদি ওলাই দিয়ে
এইখনে চারি বছৰৰ ওপৰত হৈ গ'ল না এইখনটো যাব কাৰণ যেতিয়া ছাগলী পেচাবটো লাগিব ছাগলী পেচাব লগা লগে সেইটোটাও পোকে নধৰে দহ বছৰমান উলিয়াই দিব কি আৰামছে এতিয়া চাৰি বছৰ ওলাই গৈছে অলৰেডি আৰু অলমান ধৰক ওলাবই আৰু পাঁচ ছবছৰটো আৰামছে ওলাই যাব আৰু পাৰ চাৰ চব ৰাখিছে দাদাই পাৰ আছে পাৰ ৰাখিছে তো আপোনালোকে কেতিয়াবা আকৌ দাদা ফাৰ্মখন মই দেখাম আপোনালোকক কোনোবাই আহোঁ বুলি ভাবিলেও দাদাহঁতে বিশেষ টাইম দিব নোৱাৰিব আহিবৰ কাৰণে কিন্তু দাদাই ইমান ধুনীয়া এটা ছাৰ্ভিচ কৰে দাদা কিহত কৰে আপুনি মই ৱাটাৰ ৰিচোৰ্চত অঁ ৱাটাৰ ৰিচোৰ্চত চাকৰি কৰে আৰু তেওঁলোকে বহুত ধুনীয়া ফাৰ্মিং কৰে তিনিজন ভাইটি মিলি পেলাই ভাই মিলি কৰিছোঁ আৰু তিনিজন গোটেই তিনিজন ভাই মিলি আপোনালোকে কৰিছে কামটো খুব ভাল লাগিলে আৰু মই ভাবোঁ কি ভিডিঅ'টো চাই বহুত মানুহে বহুত কথা শিকিব পাৰিব বহুত মানুহে বহুত কথা শিকিব পাৰিব নাজানা মানুহে বহুত কথা শিকিব পাৰিব দাদা ছাগলী ফাৰ্মিং বা এইবিলাকত কৰি কি মানুহে মানুহবিলাকে ধৰক এতিয়া আপুনি চাকৰি কৰি আছে মই নিজে চাকৰি কৰা হয় তো মানুহবিলাকে বহুতে মানে ভাবে কি চাকৰিতকৈ ফাৰ্মিঙত বেছি পইচা কিছুমানে ভাবে ফাৰ্মিঙত চাকৰিটো বেছি ভাল কি আপুনি আপোনাৰ হিচাপত কি কেনে কোনটো বেছি ভাল মানে চাকৰি কৰি মানুহ বা চলিব পাৰেনে ফাৰ্মিঙতকৈ ভালকৈ চলিব পাৰেনে ফাৰ্মিঙতকৈ বেছি ভালকৈ চলিব পাৰে বস্তুৱে নকৰক কি হয় ভালকৈ যদি কৰে হয় কি খোৱাবই প্ৰথম কথা আৰু দ্বিতীয় কথা হ'ল কি এইবিলাক কৰিলেতো নিজস্ব মোৰ যি মন যায় মই কৰিব পাৰোঁ হয় নিজৰ স্বাধীন চিটিয়া মন হয় আৰু দ্বিতীয় কথা হ'ল কি অফিচিয়েল চাকৰি এটা কৰিলে বিভিন্ন টেনশ্যন কিন্তু ফ্ৰী লাইফ ধুনীয়া কোনো একো নাই ইয়াৰ যিটো মজা সেই মজাটো ক'তো নাপায় আপোনাৰ চাকৰি আৰু কেইবছৰ আছে চাকৰিটো মোৰ 33 আছে কিন্তু মই নকৰোঁ নকৰে আৰু বেছি কৰিলে আৰু 2-3 চাকৰি কৰিম তাৰপিছত মই ভিআৰএছ লওঁ হয় মানে ফুল টাইম আপুনি ফাৰ্মিঙতে লাগিব ফুল টাইম আমি দিওঁ আচ্ছা এতিয়া সিহঁতে দি আছে অঁ মই এতিয়া আৰু এটা কথাৰ লগতে সুধি দিওঁ এতিয়া আপুনি ধৰক গিৰ গৰুৰ কাৰণে কৈ আছে মোক অঁ তো গিৰি গৰুটো মানে কেনেকুৱা কৰিব মানে লাৰ্জ স্কেলত কৰাৰ মতলব কাৰণ এতিয়া ধৰি লওক আমাৰ ইমান পইচাও নাই হয় কিন্তু আমি ইনিচিয়েল লেভেলত আৰম্ভ কৰিম এইটো কাৰণে কাৰণ আমি জানি ল'ব লাগিব কিছু বস্তু আগতে আমি গৰু পুহিছোঁ হয় কিন্তু গিৰ বা এনেকুৱা জাতীয় আমি গৰু পোহা নাই সেইকাৰণে ইণ্ডিয়ান লোকেল ব্ৰিড যিটো হয় ইণ্ডিয়ান লোকেল ব্ৰিডহে কিন্তু এইচএফআৰ জাৰ্চি সেইবিলাক নপুহোঁ সেইবিলাক নপুহোঁ কাৰণ সেইবিলাকৰ গুণাগুণ সকলোৱে জানে আপোনালোকে হয় গতিকে সেইটো কেতিয়াও নপুহোঁ মই এটা কথাই গম পালোঁ দাদাবে মানে ইণ্ডিয়ান ব্ৰিডতহে কাম কৰিব লাগে গিৰ হওক লাগে চাহিবাল হওক চাহিবাল হওক মানে দুটাৰ ভিতৰত এটা কাম কৰিব তাকে তো সেইটো ক'লোঁ আৰু এই ফিচাৰীটো দেখিছে লম্বাকৈ ফিচাৰী এটা আছে দাদা এইটো পুতিব নেকি মাটি পেলাই মানে আমাৰ প্লেনিংটো এনেকুৱা যে একচুৱেলি গৰু এই গোটেইটো পুতাৰ আমি লাহে লাহে পুতি গৰুৰ ছেট আমি এক্সটেণ্ড কৰি গৈ থাকিম বনাই বনাই গৈ থাকিম হয় আৰু ফিচাৰী আমাৰ বেলেগকে আছে বেলেগ জেগাত বেলেগ জেগাত গতিকে সেই তাত ফিচাৰীয়ে থাকিব ঠিক আছে আৰু এই মৌ বাহ এতিয়া আজিলৈকে মৌ ওলাইছেনে মৌ এইটো অনা বেছিদিন হোৱা নাই হয় আজি অলপ দিনমানহে হৈছে দানা মচুৰি দুমাহমানহে হৈছে দুমাহো পূৰা হোৱা নাই অঁ গতিকে এই মৌ এটা আগৰ পৰা এটা কনচেপ্ট আছে হানি ফ্লেজৰ হানি ফ্লেজৰ কনচেপ্ট মোৰ আগৰ পৰা আছে এই হালধিবিলাকো লোকেলে লোকেল আমাৰ ইয়াতে চব মানে ফাৰ্মখনত নোহোৱা বস্তু একোৱে নাই গোটেইখিনি বস্তু আছে দাদাই গোটেইখিনি বস্তু কৰি লৈছে ছাগলী পৰা লৈ খালি গাহৰিটো নাই আৰু গাহৰি আমি নোৱাৰে আপোনালোকে পুহিবলৈ কাৰণে আপোনালোকে বামুণ মানুহ নে বামুণ মানুহ ঠিকে আছে দাদাহঁতে গাহৰি পুহিব নোৱাৰে কিন্তু ছাগলী আছে লগতে সেই শাক পাচলি বাগিচাখন দেখিলোঁ তাৰপিছত ধৰক মুৰ্গী চুৰ্গীও আছেনে দুই এক মুৰ্গী আছে মুৰ্গীও আছে মুৰ্গী আছে মানে যিমানখিনি এখন ফাৰ্মত থাকিব লাগে গোটেইখিনি বস্তুৱে আছে তো বহুত ভাল লাগিলে দাদাৰ ফাৰ্মত আহি আপুনি আমাৰ নতুন যিবিলাকত মানে ফাৰ্মিং কৰিম কৰিম বুলি ভাবি থকা মানুহ দেই নৱপ্ৰজন্ম বুলি নকওঁ তাত বহুত কিছুমান মানুহ আছে কৰে কিছুমানে নকৰে কিন্তু যিবিলাকে মানে কৰিম বুলি ভাবি আছে তেওঁলোকক কি ক'ব বিচাৰে আপুনি এটাই কথা কি ভাবি থাকিলে নহ'ব অঁ সৰুকৈ হ'লে আৰম্ভ কৰোঁ সৰুকৈ হ'লে সৰুকৈ আৰম্ভ কৰিলে এদিন যেতিয়া দেখিব যে সি গৈ বাঢ়ি বাঢ়ি গৈ কি পাবগৈ আচ্ছা হয় কোনখিনি পাব কিন্তু হতাশ হ'লে নহ'ব বোলে একেদিনাখনে পইচা ঘটিম বুলি ভাবিলে নহ'ব মানে মই লাগিব এটা হয় হয় ধৰক মই এটা কথা নিজৰ পিনে মই কওঁ আপোনাক সুধিছোঁ কিন্তু মইহে আপোনাক উত্তৰ দিয়া নিচিনা হ'ল বস্তুটো চাকৰি কৰিলে ধৰক আপোনাৰ মাহেকীয়া ধৰক এটা চাকৰ কিন্তু ধৰক আপোনাৰ মাটি বাৰীও যদি আছে 5-6 মাটি বাৰী থাকিলে সৰুৰে আৰম্ভ কৰি এখন বহুত ডাঙৰ লেভেলৰ ফাৰ্ম এখন বনাব পাৰি হয়নে পাৰে কণীয়ে মই এইটো কোৱা নাই যে মই ছাগলী ফাৰ্ম কওঁ বা মই গৰু ফাৰ্ম কওঁ সেইটোৱে কওক কণী মুৰ্গী কৰিব পাৰে হাঁহৰ কৰিব পাৰে নহয় পাৰ চৰাই কৰিব পাৰে ইয়াত এটা সময়ত এদিনত 300 কণী বেচিছোঁ আপোনালোকে হয় হয় এখন ফাৰ্ম এখন ফাৰ্মতে ধুনীয়া এটা আৰ্নিং আছিলে তো সেনেকুৱা পৰা লৈ যায় আমি দিবগৈও নালাগে দিবগৈ নালাগে লোকেল কণী তো সেনেকুৱা এটা কনচেপ্ট লৈ সৰুকৈ ষ্টাৰ্ট কৰক
আপনি হেটোয় কই হরুকে স্টার্ট কো আও নিজে বাহি কই থাকি নিজে বাহি কই থাকি বাও মানে ধৈর্য ধরক ধৈর্য ধরক ধৈর্য ধরক বাকি দাদা ইমাখিনি টাইম দিলে আর দাদা অফিসে বাহি বাহি আহিছে মুক টাইম দিছেহি হেতো কানে ধন্যবাদ আর নেক্সট টাইম দাদা আহিম কিতিয়াবা জিবা যদি মই যদি কিবা ভুলকে কইছো তেতিয়া সরি না না থ্যাংক ইউ আর নতুনকে সুয়া বিবর্ষক কও সাবস্ক্রাইব কই লব চ্যানেলটো দাদা জায়গাটুকু কই দিলো নগাঁও কোনবা নগাঁও আশেপাশে মানুষ থাকিলে দাদা ফার্মত আহি পেলে চাব পাৰিব ঠিক আছে নগাঁও ডিমৌ ডিমৌ কি জায়গা এইটো পাথরি কয় পাথরি ডিমৌ পাথরিত আহি আপনাদের ডিমৌগুড়ির পর আহি আগলে আহিব ভুটাই গাঁওটিও সোমাব পারি চকরি গাঁওটিও সোমাব পারি ভুটাই গাঁওটি সোমাব পারি চকরি গাঁওটি সোমাব পারি আপনার নামটো কইছিলেন প্রথমে মো ভাইটির নাম সুমন শইকীয়া ফার্ম বলে কলে সবাই সুমন শইকীয়া ফার্ম বলে কলে সবাই জানে আর আহি কিবা কথা শিকিব থাকিলে দাদা ঠাইতে আহি শিকিব পারিব হয়নে তেখেতের ঠাইতে আহি পেলে আরামসে শিকিব পারিব ঠিক আছে দাদা ধন্যবাদ থ্যাংক ইউ থ্যাংক ইউ